হে গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অসমত জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা টেনচনৰ ঘৰ ক'ত, তেওঁ ৰিলেশ্যনশ্বিপত আছে নে নাই আপোনালোকে জানে নে বাৰু? আপোনালোকে যদি বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা টেনচনৰ অভিনয় চাই ভাল পায়, ভিডিঅ'টো লাইক এটা কৰি দিব। মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বেহাৰবাৰী আউটপোষ্টৰ টেনচনৰ বহুতো নজনা কথা। ভিডিঅ'টোৱে সম্পূৰ্ণকৈ চাই থাকিব। বলকচোন, ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। টেনচনৰ চৰিত্ৰত অভিনয় কৰা অভিনেতাজনৰ নাম হৈছে সৈয়দ ৰাজীৱ ৰহমান। ৰাজীৱ ৰহমানৰ নিক নেমটো হৈছে সোণমণি। তেওঁৰ জন্ম হৈছিল ৰঙিয়াত। তেওঁৰ জন্ম হৈছিল 31 অক্টোবৰ 1990 চনত। সৈয়দ ৰাজীৱ ৰহমানৰ দেউতাকৰ নাম হৈছে স্বৰ্গীয় মকিবুল ৰহমান। সৈয়দ ৰাজীৱ ৰহমানে বৰ্তমান ৰিলেশ্যনশ্বিপত নাই। তেওঁ বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰাৰ লগতে তেওঁ খণ্ড পৰিচালক হিচাপে কাম কৰি আছে বেহাৰবাৰী আউটপোষ্টত। আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ চেনেলটো কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই।